নমস্কাৰ সো আজি ম্যাক্ৰো ইকোনমিক্সৰ বাজেট যেটো চেপ্টাৰ আছে ক্লাস 12 ফৰ স্পেশাল সেই বাজেট চেপ্টাৰটো আমি ডিসকাশন কৰিছিলো ক্লিয়াৰ সো সেই বাজেট চেপ্টাৰৰ আৰু কেইটামান কথা আমি জানিব লগা আছে স্পেশালি ফৰ ক্লাস 12 ফৰ কাৰণে ওকে সো বাজেটৰ লগত কি কথা জড়িত হৈ আছে মই আজি বুজাবলৈ অকমান যত্ন কৰিম আজি এটা ক্লাস লম সেকেন্ড আৰু এটা ক্লাস লম ওকে বাজেটৰ স্পেশাল টপিকটো কি আছিল জানানে ফিস্কেল পলিসি ক্লিয়াৰ তাৰ মানে মই কব বিচাৰিছো গভৰ্নমেণ্টে ইকোনমিৰ ষ্টেবিলিটি মেইনটেইন কৰাৰ কাৰণে দুই ধৰণৰ পলিসি লয় এটা হৈছে মুদ্ৰাগত নীতি মনিটাৰী পলিসি আনাদাৰ ইজ ফিস্কেল পলিসি ৰাজকোষীয় নীতি ক্লিয়াৰ তে বাজেটত আমাৰ কনসেপ্ট এটা আছে যে ফিস্কেল পলিসিৰ ইনস্ট্ৰুমেন্টস বুলি ক'লে আমি চাৰিটা বুজো ক্লিয়াৰ ভালকে বুজিবা তাৰ এটা হৈছে তোমাৰ কি tax is one of the instrument another is what government expenditure number third one public borrowing means government e kora borrowing dhar আৰু এটা হৈছে ফাইনালি ডেফিসিট ফাইনান্সিং means there are four instrument tax যেটো কৈছো তো ৰেভিনিউ পলিসি বুলি কয় গভৰ্নমেন্ট এক্সপেন্ডিচাৰ to গভৰ্নমেন্ট এক্সপেন্ডিচাৰ পলিসি বুলি কয় আৰু থাৰ্ড ওয়ান ইজ পাবলিক বৰিং এন্ড লাস্ট ওয়ান ইজ ডেফিসিট ফাইনান্সিং ক্লিয়াৰ the question হৈছে ফিস্কেল পলিসিৰ ইনস্ট্ৰুমেন্ট যে এটা পাইছা গভৰ্নমেন্ট এক্সপেন্ডিচাৰ সো গভৰ্নমেন্ট এক্সপেন্ডিচাৰ বুলি কওতে আমি লিখি লৈছো what government what expenditure okay so government expenditure আৰু এটা হৈছে তোমাৰ ইনস্ট্ৰুমেন্ট বুলি কওতে tax clear so এই যে দুটা ইনস্ট্ৰুমেন্ট আউট অফ ফোর ইনস্ট্ৰুমেন্টস মই দুটা ইনস্ট্ৰুমেন্ট দেখিছো clear so এই দুটা ইনস্ট্ৰুমেন্টস বুলি কওতে গভৰ্নমেন্ট এক্সপেন্ডিচাৰ আৰু ট্যাক্স হয় ইকুইলিব্ৰিয়াম অৰ্থনীতি এখনৰ ইকুইলিব্ৰিয়াম ওকে ভাৰসাম্য ইকুইলিব্ৰিয়াম ইনকামত কেনেদৰে এফেক্ট পেলায় ক্লিয়াৰ সো হাউ গভৰ্নমেন্ট এক্সপেন্ডিচাৰ এণ্ড ট্যাক্সেস এফেক্টস ইকুইলিব্ৰিয়াম ইনকাম ক্লিয়াৰ যেটো স্পেশালি কেইনছৰ কনসেপ্ট আমি পাইছিলো ইকুইলিব্ৰিয়াম ইনকাম ডিটাৰমিনেশন ক্লিয়াৰ তেতিয়ালে বলা হেতুলে আমি ডিসকাশনটো কৰো ওকে question হৈছে কি জানানে গভৰ্নমেন্ট এক্সপেন্ডিচাৰ আৰু ট্যাক্সৰ এফেক্ট যদি তুমি আন্ডাৰ ফিস্কেল পলিসিত চাব যোৱা তেতিয়ালে তুমি স্পেশালি দুই তিনটা কথা জানিব লাগিব সেই দুই তিনটা কথা কি জানানে প্ৰথম তুমি এইখিনি বস্তু জানিব লাগিব উই অলৰেডি নো আৱাৰ কনজাম্পশন ডিপেন্ডস আপন ইনকাম ক্লিয়াৰ সো ফাইনালি আমি জানো আৱাৰ কনজাম্পশন হোৱাট ডিপেন্ডস আপন ইনকাম ক্লিয়াৰ হোৱাট ইনকাম একচুয়ালি ডিসপোজেবল ইনকাম ক্লিয়াৰ এতিয়া এই কনজাম্পশন ফাংশনটো যদি মই লিনিয়াৰ ফৰ্মত কনভাৰ্ট কৰো তেতিয়ালে হ'ব c bar plus c d and here c bar is nothing but autonomous consumption স্বয়ংভূত উপভোগ and c small c is nothing but mpc clear মই লিখি দিছো c bar is what autonomous what autonomous consumption okay আৰু small c nothing but what mpc প্ৰান্তিক উপভোগ প্ৰৱণতা clear the question hall yd means what yd means disposable okay disposable income clear so finally our consumption depends upon disposable income প্ৰথম তুমি এইখিনি কথা জানা means in linear form consumption function to এনেকা আমি লিখো clear after that তুমি এটো বস্তু জানিব লাগিব কি জানানে এই yd বুলা কনসেপ্টটো আকো দুটা বস্তুৰ লগত জড়িত সদায় মনত ৰাখিবা yd উলাবৰ কাৰণে সদায় তুমি ইনকামৰ পৰা গভৰ্নমেন্টক দিব লগা ট্যাক্সটোক বাদ দিবা clear means what বাদ দিবা ট্যাক্সক বাদ দিবা ইনকামৰ পৰা ট্যাক্সটোক বাদ দিবা লগতে ট্ৰান্সফাৰ ইনকামটোক তুমি যোগ দিবা ক্লিয়াৰ এটক সিম্বলিক ফৰ্ম এটো লিখো means গভৰ্নমেন্টে তোমাক যিখিনি ৰাজসাহায্য দিছে সেইখিনি কনস্ট্যান্ট ৰেটত দে কনস্ট্যান্ট ৰেটত যিখিনি ৰাজসাহায্য দিছে সেইখিনি প্লাস হ'ব ইনকামত আৰু ট্যাক্স যিমান তুমি গভৰ্নমেন্টক পেইড কৰিছা সেইখিনি মাইনাস হ'ব ফাইনালি এইখিনি বস্তু কৰিলে তুমি পাবা yd clear so yd nothing but y minus t plus tr okay এতিয়া যদি হেতুয়া হয় তেতিয়ালে মই yd ৰ জায়গাত এইখিনিক লিখিব পাৰো তেতিয়া হলে মই কি কৰিম নেক্সট লাইনত মই
ৱাইডিৰ জায়গাত যদি মই ৱাইডিৰ জায়গাত যদি এটো লিখি দিও সি বার প্লাস সি ৱাইডিৰ জায়গাত কি লিখিম y minus t plus tr okay লিখিলো finally this is nothing but this is okay finally তুমি consumption is equal এইটো পালা এতিয়া কোৱেশ্চন হৈছে according to Keynes আমি জানো in equilibrium y equal ad means ভাৰসাম্য আই নিৰ্ধাৰণত সদায় আমি জানো কি s is equal ad okay s is equal যদি ad জানো আকৌ আমি জানো s মানে কোন y তেতিয়ালে y equal যদি s in equilibrium y equal ad তেতিয়ালে হেতুই যদি হয় তেতিয়া হলে আমি পাৰো এটো লিখিব কি in equilibrium clear means in equilibrium মই লিখি দিছো in equilibrium y equal what ad clear y equal যদি ad তেতিয়া হলে ad মানে হৈছে c plus i two sector model কিন্তু ইয়া তুমি three sector লবা means government expenditure to act করিবা clear because government budget affect পেলো এটা important factor হৈছে what government expenditure আৰু আমাৰ কনসেপ্ট to যেহেতু tax আৰু expenditure লগত জড়িত সেই কাৰণে মই three sector model to লৈছো যত আমি জানো ad equal c plus i plus g clear after that কি কৰিবা তুমি y to লিখিবা লিখাৰ পিছত c ৰ জায়গাত c ৰ যেটো সমীকৰণ পাইছিলা c bar plus c yd plus I plus G okay next line মই কি কৰিম y is equal লিখিম c bar লিখিম plus দিম c লিখিম y দি জায়গাত কি কৰিম y দি যেটো ফৰ্মটো পাইছিলা y minus t plus tr means transfer income okay and single t nothing but tax এতিয়া ইয়াতে মই y দি টার্মস খিনি যদি লিখি দিও y minus t plus bar হল বাকি তোমার প্লাস i plus g থাকিল i plus g clear next line তুমি কি করিবা y to লিখিলো next line c bar লিখিলো এটো তুমি ভাঙি দিয়া cy plus minus minus ct plus no ctr plus i plus what g okay goal তাৰ পিছত তুমি কি কৰিবা y আছে ন এফালে y আছে ও y এটা আছে ন এটো t তো y টার্মস টু এফালে লৈ আহা তো y টার্মস টু যদি এফালে আনা তেতিয়া হলে y minus cy is equal এফালে থাকিল তোমাৰ c bar এফালে থাকিল ct আৰু প্লাস ctr okay plus I plus G okay গোল দিয়া next line to যদি তুমি সোয়া এখানে মই মুছি দিলো next line to যদি তুমি সোয়া তেতিয়া হলে finally কি পাই আছা ইয়াৰ পৰা যদি সোয়া y টুক তুমি কমন লোৱা y কমন ললে থাকিব 1 minus c is equal what c bar minus ct plus ctr okay plus I plus G এখিনি next line তুমি কি কৰা y টুক ৰাখিলে এই গুটেটো ডিভাইড হৈ যাব c bar minus ct plus ctr plus I plus G okay তলত আহি যাব কিমান 1 minus c okay so finally মই যদি ক্লোজ কৰি দিও this is nothing but what equilibrium income okay this is the final equation of equilibrium income determination clear by including government expenditure clear goal দিয়া so এটো তুমি ফাইনাল ইকুয়েশন পালা গভর্নমেন্ট এক্সপেন্ডিচাৰৰ হ'ব এতিয়া কোৱেশ্চন হৈছে এই গভর্নমেন্ট এক্সপেন্ডিচাৰ বলা বস্তুটো মিন জি আৰু এই টি তাৰ মানে মই কব বিচাৰিছো এই ট্যাক্স আৰু গভর্নমেন্ট এক্সপেন্ডিচাৰ so these are the two instrument of fiscal policy okay one is tax another is government expenditure সেই দুটাই ইকুইলিব্রিয়াম ইনকাম মানে এই ইনকামটো কেনেকা এফেক্ট পেলায় means how tax and G
means tax and government expenditure. Tax is one of the element of fiscal policy and G is another element of fiscal policy. So government expenditure or tax এই দুটা বস্তুৱে ইকুইলিব্ৰিয়াম ইনকামত কিদৰে এফেক্ট পেলায় হেতু আমি চাব লাগে ক্লিয়াৰ তেতিয়া হলে সোৱাচোন কেনেকৈ মই ড্ৰ কৰো তেতিয়া হলে কেনেকৈ হ'ব আজি আমি গভৰ্নমেন্ট এক্সপেন্ডিচাৰটো বুজি লওঁ নেক্সট ক্লাছত আমি ট্যাক্সৰটো বুজি লম ক্লিয়াৰ তেতিয়া হলে ইকুৱেশ্যনখিনি দেখুৱালো এতিয়া ট্যাক্সৰ এফেক্টটো আমি নেক্সট ক্লাছত পঢ়িম তে প্ৰথম এফেক্টটো আমি পঢ়িম কাৰ effects of লিখি দিছো okay effects of what effects of government expenditure okay so government expenditure or effects to কেনেকা assembly form G clear so এই বস্তুটো আমি ডিসকাশন কৰিম clear আৰু এই বস্তুটো যদি ডিসকাশন কৰা তেতে হলে কি কৰিম government expenditure change হলে কি হয় so মই ইয়াত ব্র্যাকেটত চেঞ্জ বুলিও লিখি দিছো change in what government expenditure clear তেতিয়া হলে ইকুইলিব্ৰিয়াম ইনকামত কি এফেক্ট পৰে ক্লিয়াৰ ইকুইলিব্ৰিয়াম ইনকামত এফেক্ট কি পৰে তাৰ কাৰণে তুমি কি কৰিবা x axis y axis বনাবা এটো হৈ গল x0 y ক্লিয়াৰ গল তাৰ পিছত তুমি কি কৰিবা এটা 45 ডিগ্ৰী লাইন দে মোৰ ইমান ভাল নহব স্কেল নাই সো 45 ডিগ্ৰী লাইন এডাল টানিবা 45 ডিগ্ৰী লাইনডাল এটো টানিলো ওকে সো দিস ইজ দা 45 ডিগ্ৰী লাইন বুলি ধৰি লোৱা ওকে আফটাৰ দ্যাট এই লাইনডালে হৈছে তোমাৰ কি লাইন y লাইন ওকে সো y লাইনটো তুমি ড্ৰ কৰিবা ড্ৰ কৰাৰ পিছত তুমি কি কৰিবা ইয়াত এডি কাৰ্ভডাল ড্ৰ কৰিবা আমি জানো ইকুইলিব্ৰিয়াম ইনকাম ডিটাৰমাইন হোৱেৰ এগ্ৰিগেট ডিমান্ড ইজ ইকুৱেল টু এগ্ৰিগেট সাপ্লাই ওকে তেতিয়া হলে এগ্ৰিগেট ডিমান্ড কাৰ্ভডাল অৰ এক্সপেন্ডিচাৰ কাৰ্ভ actually aggregate demand nothing but expenditure curve so expenditure curve dal jodi draw kora tetia hole tumi yat likhiba c plus I plus g minus c t okay so ct hekane likhisu taxor effects to jehetu concept ot ase aru government expenditure to ase clear তেতিয়া হলে c plus I plus g c ৰ ভিতৰত হুমাই থাকে হেকিনি দৰকাৰ নাই ইয়াত লিখা ডায়াগ্ৰামত so c plus I plus g minus ct because tax also affected হয় না এতিয়া we already get here expenditure curve and supply curve is equal here হয় না so this is nothing but actually aggregate demand বুলিও তুমি লিখিলে ভুল নহয় aggregate demand nothing but what total expenditure what total expenditure clear goal dia so finally we get here point E in that point we find out equilibrium income OY means E pointer বিপরীতে equilibrium income hoise OY this is the initial situation clear after that koiso fiscal policy effects fiscal policy বুলি কোৱাৰ লগে লগে মই fiscal policy instrument দুটা বুলি কৈছিলো এটা government expenditure এটা taxৰ তো আমি next classত বুজিম মই government expenditure or effects to দেখাব গৈ আছো clear এতিয়া question হল c plus I plus g minus ct is nothing but total expenditure nothing but aggregate demand এতিয়া যদি এই c plus I g conceptত যদি g বোলা বস্তুটো যদি বাঢ়ি যায় means government expenditure যদি change hoy means increase hoy তেতিয়ালে definitely government expenditure বাহিলে AD capital definitely ওপৰলৈ কি কৰিব shift কৰিব because government expenditure increases তেতিয়ালে total volume of expenditure to বাঢ়ি যাব আৰু তেতিয়ালে expenditure capital definitely upward shift হ'ব clear তেতিয়ালে AD capital যদি মই ওপৰত parallel এনেকা টানি দিও clear so টানি দিলো okay টানি দিয়াৰ ফলত এইটো এটা তুমি নতুন পালা this is what c plus I plus g minus c t এইটো চোৱা মই এটা ড্যাশ দি দিছো because why c জায়গাত c আছে I ৰ জায়গাত I আছে g জায়গাত g dash দিছো আৰু এখিনি ট্যাক্সৰ কনসেপ্টটো একে আছে because tax remains constant here
খালি জাস্ট ইনক্রিজ হৈছে কোন সোয়া গভর্নমেন্ট এক্সপেন্ডিচার চেঞ্জেস G to G dash G to G dash G ৰ পৰা G dash লৈ কি হৈছে চেঞ্জ হৈছে means I mean to say government expenditure here increases okay G ৰ পৰা G dash লৈ চেঞ্জ হৈছে মানে government expenditure টো বাঢ়িছে okay finally when government expenditure increases after that equilibrium situation we get another new equilibrium point here. Okay, in that situation we find out point E1. Clear? E1. E1 point of বিপরীতে যদি তুমি সোয়া তেতিয়াহলে ডেফিনেটলি কি হইছে ইকোনমির ইনকাম বাঢ়িছে ক্লিয়ার that means এইখিনি চেঞ্জ হইছে এটো কার কারণে হইছে ডেল্টা জি এর কারণে হইছে means government expenditure বাঢ়ার ফলত ইকোনমির ইনকাম কি হইছে বাঢ়িছে okay means change in government expenditure change in income means change in income to হোৱাৰ কাৰণ হৈছে government expenditure to বাঢ়া okay means government expenditure ইমানখিনি বাঢ়াত ইকোনমিৰ ইনকাম ইমানখিনি বাঢ়িছে okay means overall concept এইটো পালো fiscal policy আন্ডাৰত ইকোনমিত যদি government expenditure বাঢ়ে তেতিয়ালে definitely economic equilibrium income definitely increase হ'ব means বাঢ়িব because government expenditure কলে economy directly indirectly investment বাঢ়ি employment opportunity বাঢ়ে okay economy output employment বাঢ়িলে definitely economy income বাঢ়িব clear so সেই কাৰণে government expenditure বাঢ়িলে definitely economy equilibrium income বাঢ়ে clear আৰু সদায় মনত ৰাখিবা গভৰ্নমেন্ট এক্সপেন্ডিচাৰ যদি বাঢ়িছে তেতিয়াহলে জি কনসেপ্ট টু জি ড্যাশ হৈ গৈছে সো জিৰ জায়গা জি ড্যাশ লিখিছো আই মিন টু সে গভৰ্নমেন্ট এক্সপেন্ডিচাৰ ইনক্ৰিজেস ওকে এই গ্যাপটো হৈছে নাথিং বাট হোৱাট গভৰ্নমেন্ট এক্সপেন্ডিচাৰ তো ওভাৰঅল এই ডায়াগ্ৰামটো তুমি এই কনসেপ্টটো পালা কি ইকোনমিত ফিস্কেল পলিসিৰ ইনস্ট্ৰুমেন্ট হিচাপে যদি গভৰ্নমেন্ট এক্সপেন্ডিচাৰ বাঢ়ে তে ডেফিনেটলি ইকোনমিক ইকুইলিব্ৰিয়াম ইনকামও বাঢ়িব ক্লিয়াৰ overall concept ইয়াৰ পৰা আৰু এটা কনসেপ্ট ওলাই কি জানানে ইকোনমিৰ যেতিয়া গভৰ্নমেন্ট এক্সপেন্ডিচাৰ বাঢ়িছে তাৰ ফলত ইকোনমিৰ ইনকাম বাঢ়িছে means ইকোনমিত ডেল্টা জি হোৱাত ইকোনমিৰ ইনকামও বাঢ়িছে okay means change in income due to change in government expenditure means government expenditure or G means government expenditure del মানে change so government expenditure or change or follow economic income change hoise means increment of income due respect of increment of government expenditure okay the question hoise ei je economic income je বাঢ়িছে economic income je বাঢ়িছে এইটো বাঢ়াত সেই কনসেপ্টৰ এটা নাম আছে কি জানানে এই কনসেপ্টৰ এটা নাম আছে কি জানানে গভর্নমেন্ট okay means economic je delta y by delta g hoise means increment of income due to change in government expenditure ei je soa chitron government expenditure iman khini badhise duta curve jiman gap himan khini government expenditure parallelly vertically badhise okay duta curve jikhini distance he distance khini hoise delta g clear symbolically moi g jaga g dash likhisu clear আৰু সেই ডেল্টা জি হোৱাৰ ফলত ইকোনমিক ইনকামটো পথালিকে সোয়া এক্স এক্সিছত বহুতখিনি বাঢ়িছে তেতিয়ালে ইকোনমিক ইনকাম বাঢ়াৰ কাৰণটো কোন ডেল্টা জি ক্লিয়াৰ তেতিয়াহলে increment of income due to increment of government expenditure nothing but what government expenditure multiplier okay eto monot rakhiba government expenditure what multiplier so finally government expenditure multiplier nothing but rate of change in income due to change in government expenditure clear so diagrammatically delta g hoar kane delta y hoise delta g hoise kane delta y hoise delta g hoise kane delta y hoise means government expenditure badhise folot economic income badhise titia hole rate of change in income due to change in government expenditure okay rate of change in income due to change in government expenditure nothing but what government expenditure multiplier clear hobo aru government expenditure multiplier ei concept to ami akou jano ki 1 by 1 minus c 1 by what 1 minus c and c nothing but what MPC কিয় জানানে মই বস্তুটো এটু কৈ আছো ওভাৰঅল কনসেপ্ট এটু হৈছে যদি এটু হৈছে তেতিয়া হলে ডেল্টা জি ইজ ইকুয়াল মই লিখি দিছো
চোৱা means government what government expenditure multiplier nothing but delta government expenditure multiplier nothing but what delta y by delta g. Okay, and this nothing but what 1 by 1 minus c. Okay, 1 by 1 minus c, and here c means what MPC. Okay, c means what MPC. কাৰণটো কি জানানে ইকোনমিৰ গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ বাঢ়িলে ইকোনমিৰ ইনকাম বাঢ়িব তেতিয়া সদায় মনত ৰাখিবা যেতিয়া ইকোনমিৰ এমপিসি বাঢ়িব ক্লিয়াৰ means MPC লগত গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰৰ ৰিলেশ্যনটো পজিটিভ ক্লিয়াৰ means গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ বাঢ়িলে ইকোনমিৰ এমপিসি বাঢ়ে ইকোনমিৰ এমপিসি বাঢ়িলে ইকোনমিৰ ইনকামো বাঢ়ে ক্লিয়াৰ so when value of MPC increases then definitely value of this also increases মই কব বিচাৰিছো গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ বাঢ়িলেই যে ইকোনমিৰ ইনকাম বাঢ়িব তেনে নহয় ক্লিয়াৰ গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ বাঢ়াৰ লগে লগে ইকোনমিৰ মাৰ্জিনাল প্ৰপেনচিটি টু কনজিউমো বাঢ়িব লাগিব মই কথাটো এইটো কৈ আছো ইকোনমিত সাপোজ ধৰিলা গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ বাঢ়িছে কিন্তু ইকোনমিৰ এমপিসি বাঢ়া নাই ওকে তেতিয়া কিন্তু ইকোনমিৰ ইনকাম নাবাঢ়ে তেতিয়ালে ইকোনমিৰ ইনকামটো বাঢ়িব হলে no doubt government expenditure বাঢ়িছে কিন্তু ইকোনমিৰ ইনকাম বাঢ়িব হলে মাজত মিডিলত এটা বস্তু বাঢ়িব লাগিব this is what MPC clear তেতিয়ালে ওভাৰঅল কথাটো মই এটু কব বিচাৰিছো কি ওভাৰঅল কথাটো মই এটু কব বিচাৰিছো কি delta y by delta g এই ৰেশিওটোৰ ভ্যালু বাঢ়িব হলে definitely delta g বাঢ়িব লাগিব but delta g বাঢ়িলে নহব what c nothing but what MPC এটো বাঢ়িব লাগিব clear that means government expenditure বাঢ়িলেই যে ইকোনমিৰ ইনকামটো বাঢ়িব হেতু নহয় government expenditure বাঢ়াৰ লগে লগে ইকোনমিৰ MPCও বাঢ়িব লাগিব after that গৈ পেলাই কি ইকোনমিৰ ইনকামও বাঢ়িব তেতিয়ালে ফাইনালি ইকোনমিৰ ইনকাম বাঢ়িব হলে ডেল্টা জি নো ডাউট হৈছে কিন্তু তাৰ লগে লগে ইকোনমিৰ এমপিসিও ডেফিনেটলি কি হ'ব লাগিব বাঢ়িব লাগিব তাৰ মানে মই কব বিচাৰিছো if MPC is more and government expenditure is more then definitely economic income also increases okay otherwise government expenditure যদি বাঢ়ে but MPC যদি কমি থাকে তেতিয়ালে ইকোনমিৰ ইনকাম কেতিয়াও না বাঢ়ে ক্লিয়াৰ ইকোনমিৰ ইনকামটো ওভাৰঅল বাঢ়িব হলে গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ ইকোনমিৰ ইনকামত পজিটিভ এফেক্ট পেলাব কিন্তু কোৱেশ্চনটো হৈছে গভৰ্নমেণ্ট এক্সপেণ্ডিচাৰ জি ৰেটত হৈছে সেই ৰেটত ইকোনমিৰ ইনকাম বা মোৰ ৰেটত ইকোনমিৰ ইনকাম না বাঢ়িব পাৰে যদি ইকোনমিৰ এমপিসি কমি থাকে ক্লিয়াৰ সেই কাৰণে কৈছো ওভাৰঅল কথাটোৰ মিনিং এটো ওলাই আছে কি if মই লিখি দিছো সোয়া if delta g increases then parallelly যদি c means what MPC also increases then definitely economic income also কি increases okay clear means government expenditure বাঢ়িলে ইকোনমিৰ এমপিসিও বাঢ়িব লাগিব and definitely কি হ'ব ইকোনমিৰ ইনকামও বাঢ়িব clear so finally if MPC is more then যদি government expenditure যদি more হয় clear means government expenditure বাঢ়িছে ইকোনমিৰ এমপিসিও বহুত clear কারণ কিয় জানানে গভর্নমেন্ট এক্সপেন্ডিচার বাঢ়িলে ডাইরেক্টলি ইনডাইরেক্টলি কিন্তু ইকোনমির এমপিসি অলপ হলেও বাঢ়ে কিয় গভর্নমেন্ট এক্সপেন্ডিচার ইকোনমির আউটপুট এমপ্লয়মেন্ট বঢ়ায় ওকে আউটপুট এমপ্লয়মেন্ট বাঢ়িলে ইকোনমিৰ ইনকাম লেভেলটো বাঢ়ে মানুহৰ ডিসপোজেবল ইনকাম বাঢ়ে আৰু ডিসপোজেবল ইনকাম বাঢ়িলে মানুহৰ কনজাম্পশনৰ যেটো প্ৰপেনসিটি মিন্স টেন্ডেন্সিটি হেতু বাঢ়ি যায় সো সেই কাৰণে গভর্নমেন্ট এক্সপেন্ডিচার ইফ ইনক্রিজেস দেন ডেফিনেটলি MPC also increases and finally if MPC increases then definitely income also increases সেইকাৰণে সকে মই বারবার কথাটো কৈ আছো ডেল্টা জি মিন্স গভর্নমেন্ট এক্সপেন্ডিচার বাঢ়া আৰু ইনকাম বাঢ়াৰ মাজত কিন্তু এটা বস্তুৱে রোল প্লে কৰিছে ওকে রোল প্লে কৰিছে
কোনে ৰোল প্লে কৰিছে MPC means economy MPC is compulsory or mandatory if MPC is well and good then definitely income is definitely what acceptable clear so income বাঢ়াৰ আৰত সেই কাৰণে লুকাই আছে ইকনমিৰ what MPC সেই কাৰণে সেগা আমি কও if MPC is more then definitely income increases okay so finally to thele overall kothatur pora etu kom palu ki economy government expenditure as a fiscal instrument okay jodi badhe tetele automatically MPC u badhe alo automatically economy income u badhe so finally government expenditure bahile jehetu MPC badhe so finally economy income u badhe clear so government expenditure or change of lot economic income je badhise this is nothing but change in government expenditure means how government expenditure affected equilibrium income okay so next class I mean definitely changes in taxes means fiscal policy to second instrument taxor effects code equilibrium income to definitely I mean next class discussion korim hobo ajile close korisu dhonnobad